ৱেলকাম টু মাই ডিজিটেল এডুকাৰ ইউটিউব চেনেল। আজি জনাব বিচাৰিছোঁ আসাম টেট কোৱালিফাইডসকলৰ বাবে এটা অতি ভাল খবৰ। সব ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আসাম টেট 2021 ৰিএভালুৱেশ্যনত উত্তীৰ্ণসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ আৰু ভাল খবৰ। সেৱা অতি সোনকালে প্ৰদান কৰিব আসাম টেট 2021 কোৱালিফাইডসকলৰ টেট চাৰ্টিফিকেট DEE অধীনত যি 9354টা নিয়মপদৰ অনলাইন আবেদন প্ৰক্ৰিয়া চলি আছে আৰু এই প্ৰাৰ্থীসকলে নেটৰ পৰা ডাউনলোড কৰা এই স্ক'ৰ কাৰ্ডৰ জৰিয়তে অনলাইন এপ্লাই কৰি আছে। চ' এই নিযুক্তি প্ৰক্ৰিয়াত 10 মে'ৰ ভিতৰত সম্পূৰ্ণ কৰাৰ প্ৰচেষ্টা চলি আছে। চ' ইয়াৰ মাজতে একাংশ কণ্ট্ৰেকচুৱেল টেট প্ৰাৰ্থীয়ে এক্সপেৰিয়েঞ্চৰ মাৰ্ক বিচাৰি হাইকোৰ্টলৈ যোৱাৰ বাবে এই নিযুক্তি প্ৰক্ৰিয়া স্থগিত হ'ব পাৰে নেকি, এনেকুৱা ধৰণৰ এটা বাতৰি প্ৰকাশ হৈ আছে। যিহেতু টেটৰ এই বিজ্ঞাপনত এক্সপেৰিয়েঞ্চৰ মাৰ্কৰ কথা উল্লেখ নাছিলে আৰু এই বিষয়টো কিমান গুৰুত্ব পাব সেই সময়ত দেখা পোৱা যাব। মোৰ হাতত আছে এটা গুৰুত্বপূৰ্ণ অফিচিয়েল নটিফিকেশ্যন, আৰু যদি এই মুহূৰ্তত আমি সেই নটিফিকেশ্যনলৈ যাওঁ, আমি যদি নটিফিকেশ্যনৰ এই পইণ্টলৈ চাওঁ, দ্য ৰিএভালুৱেশ্যন চাৰ্টিফিকেট টু দ্য ৰিচেণ্ট টেট ক্লিয়াৰ্ড ইনকামবেণ্টছ উইল বি ফাৰ্নিছড বাই সেবা এট দ্য ইয়াৰলিষ্ট চ' দ্যাট ৰিক্ৰুটমেণ্ট প্ৰচেছ কেন বি কমপ্লিটেড বিফৰ 10th May 2022। অৰ্থাৎ অতি সোনকালে সেৱাই এই ৰিএভালুৱেশ্যনত টেট কোৱালিফাইডসকলক প্ৰদান কৰিব টেট চাৰ্টিফিকেট। আৰু এই চলিত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰু এই নিযুক্তি প্ৰক্ৰিয়াটোৰ 10 মে'ৰ ভিতৰত সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে। চ' এই মুহূৰ্তত টেট কোৱালিফাইডসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। চ' যিসকল প্ৰাৰ্থীয়ে টেট উত্তীৰ্ণ হৈ শিক্ষক পদত নিযুক্তি লাভৰ বাবে অধীৰ অপেক্ষাৰে ৰৈ আছে সেইসকলৰ বাবে নিতান্তভাৱে এইটো এটা ভাল খবৰ। চ' মোৰ আজিৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব, আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ এইটো চেনেলৰ ভিডিঅ'টো চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।